हेलो फ्रेंड्स, वेलकम बैक टू माय चैनल अर्जुन भाई टू लो अपना लोगों को स्वागत। आज आम एतिया गई आसो पानबारी काली मंदिर चाहिए। एतिया प्राय 11:30 बजिले आम एतिया बिजलीर पर जाम आरो काली मंदिर तो साम। अपना लोगे वीडियो तो साई थाकक, साबो परिबो आमी काली मंदिर गई। এতিয়া আমি আহিলো পানবাড়ি কালী মন্দিরলৈ। আমি পূজার কারণে অল্প সামগ্রী লৈ আছো, পুরাই রেডি করে দিয়ে আছে। আমি এখানে ইয়ার পর লৈ মন্দির যাম, পুরোহিতক দিম। আমি আজি ফার্স্ট টাইম আহিলো, পরে আমার কি কি লাগে যত্ন করে দিয়ে আছে। বাস আমার বস্তু রেডি করে দিছে, আমার চ্যানেলটা এটা হাই করে দিব। হাই ঠিক আছে। আপনার ইচ্ছা আপনি বাবু হচ্ছে না, 100 200 আপনার জীবন মানুষ করে খুড়াজন ভাল আছে দে, আমাক সব শিকাই দিয়ে আছে। আমি ফার্স্ট টাইম আইছো, কথাটো কলো, পিছে সব যত্ন করে দিয়ে দিছে। অলরেডি আমার সব রেডি। ঠিক আছে, আইসো। পুরোহিতজন আহিব, ভিতরত আছে, কিবা পূজাত ব্যস্ত আছে, আহিব। এইখিনি সময় আমার রুখিব লাগিব পুরোহিতর বাবে। আহক, আপনাদের চাই থাকব। Thank you.
মানে কি পূজা দিব আহিলে কেতিয়ার পৰা কেতিয়া লৈকে আহিব পাৰে পুৱা 9টাৰ পৰা 12টা লৈকে দুপৰীয়া 12টা লৈকে বাস মনৰ এটা হ্যাঁ 12:30 12টাতে বন্ধ হোৱাৰ কথা এইখিনি আমি এটা ভিতৰত বন্ধ কৰি দিম আৰু আবিলি মানে মানুহ কম নিহেত আছে খালি এই পুৱা সময়খিনি আৰু একেলগে কেইজন মানুহ হ'ব পাৰে মাত্ৰ তিনিজন তিনিজন আৰু তিনজন ওলোৱাৰ পিছত আৰু তিনজন এই তিনজন ওলোৱাৰ পিছত আকৌ তিনজন মানে ভিডিঅটো কম ঠিক আছে আপোনালোকে ধন্যবাদ থাকিল তেতিয়ালে আপোনালোকে জানিব পাৰিলে নিশ্চয় যে তিনজনকে সমাব পাৰে আৰু ৰাতিপুৱা 8টাৰ পৰা দুপৰীয়া 12টা লৈকে খোলা থাকে আবেলি মন্দিৰৰ মেইন দুৱাৰ বন্ধই থাকে তে আপোনালোকে আহিলে ৰাতিপুৱা ভাগতে আহিব আমাক পুৰোহিতক লগ পাব আৰু একেলগে তিনজনে সমাব পাৰে তিনজন ওলোৱাৰ পিছত আৰু সমাব পাৰে এটা ফেমিলি যদি 20 জন হয় তো হে তিনজন তিনজন ভাগ ভাগকে আহিব মানে এটা ফেমিলি বুলি যে একবাৰ সমাব দিম কি মজা ইয়াত আহিলে এনেকুৱা লাগে যে আমি বিজনী পানবাৰীত নাই ক'ত বা চাউদত আছো নেকি নাই এনেকুৱা এটা মানে হেৰি লাগে মানে ইয়াৰ যিটো ডিজাইনটো মানে ডিজাইনটো আনকমন হয় ভাল লাগিছে অ অলপ চুই চাওঁ চুই চাওঁ আমি ভালেখিনি সময় অতিবাহিত কৰিলোঁ এতিয়া আমাৰ যাবৰে হ'ল জেনক যাব লাগিব আমাৰ বিজনীলৈকে যাব লাগিব আমি উলুবাৰী হৈ আহিছোঁ এইফালে পাতলাদি আহিব পাৰে কিন্তু আমি উলুবাৰী হৈ আহিলোঁ কাৰণ আমাৰ বিজনীৰ পৰা উলুবাৰী ভাল হয় প্ৰচলিত হয় এতিয়া যাম আপোনালোকে আহিব ইয়াত কিছু নিয়মাৱলী আছে যিহেতু কৰোণাৰ ছিজন চলি আছে ইয়াতে মন্দিৰত একেলগে তিনজন মানুহে সোমাব পাৰে প্ৰৱেশ কৰিব পাৰে তিনজন আৰু ওলোৱাৰ পিছত আৰু তিনজনহে ওলাব পাৰে ইয়াতে পূজাৰ পুৰোহিত আছে আপোনালোকে যি পূজাৰ কাৰণে বস্তু সামগ্ৰী লৈ আহে পুৰোহিতে পূজা দি দিব আপোনালোকৰ যি কামনাৰে মনোকামনাৰে আহিব এইটো পূৰণ হ'ব আহিব লাগে ভক্তৰ সংখ্যা কম দেখা গৈ আছে কাৰণ এই নিয়মাৱলীবিলাক অলপ হেৰি কাৰণে বেছি ভিৰ সমাগম হ'ব নোৱাৰে যিহেতু আমাক তিনজনকে এণ্ট্ৰি দিছে মোৰ লগত আছিল মোৰ বন্ধু আৰু এজন বেলেগ গ্ৰুপৰ কিন্তু এখেতে দুজন আহিছিল কিন্তু মানে এজনে সমাব দিল এজন বাহিৰত থাকি গ'ল এইকাৰণে তিনজনহে একেলগে সমাব পাৰে বাকী চব ঠিকেই আছে জেগাখিনি খুবেই ভাল লাগিছে ওচৰতে বজাৰ আৰু আপোনালোক প্ৰথমতে দেখুৱালোঁ খুৰাৰ দোকানো আছে ইয়াত পূজাৰ সামগ্ৰী পোৱা যায় ভাল বাকী এ টি এমৰ সুবিধা আছে পইচা ওলাব পাৰিব তেতিয়াহ'লে আজি ইমানে নেক্সট চাম ক'ত যাব পাৰোঁ আৰু কিবা নতুন ভিডিঅ' বনাব পাৰোঁ আপোনালোকে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব তেতিয়াহ'লে নতুন ভিডিঅ'বিলাক আপোনালোকে চাই থাকিব পাৰিব লগতে বেল আইকনটো দবাই দিব কি কৰোঁ এতিয়া যোৱাৰ ইচ্ছাই নাই ইমান ভাল লাগি আছে ঠাণ্ডা বতাহ বাহিৰৰ পৰা আহি আছে কিন্তু উপায় নাই বাহিৰত আৰু ৰখি আছে ভক্তসকল আমি ওলালে সিহঁতে সোমাব পাৰিব যিহেতু তিনজনে সোমাব পাৰে এতিয়া ভিতৰত ভিৰ নাই কাৰণে আমি অলপ মজা কৰিলোঁ যিয়ে নহওক ভিডিঅ'টো ভাল লাগিলে বাই বাই।